নমস্কার আপুনি চাই আছে গাঁ সহর জিলার খবর মানে জয়ন্ত মাধব গোস্বামী বৈশিষ্টত সুৰাৰ ৰাগীত আৰক্ষীৰ তিনি উপ পৰিদৰ্শকে এজন যুৱকক মাৰপিট কৰি দুয়োখন ভৰি ভঙাৰ লগতে এগৰাকী মহিলাক প্ৰহাৰ কৰি ৰিজাৰ্ভ ক্ল'জ হোৱাৰ ঘটনাৰ মাজতে এইবাৰ ডিগবৈত সংঘটিত হ'ল অনুৰূপ ঘটনা নিশা ৰাজপথত সুৰামত্ত অৱস্থাত লেখাপানী আৰক্ষীৰ গুণ্ডাগিৰি মদৰ ৰাগীত মাতাল হৈ আৰক্ষীৰ বাহনত আহি আৰক্ষীৰ পোচাক পৰিধান নকৰাকৈয়ে বিনা কাৰণত গুৰুলাক গুৰুলকৈ প্ৰহাৰ কৰে এজন এম বি এ ছাত্ৰক লগতে অশ্লীল গালি গালাজ কৰে আৰক্ষীৰ উপ পৰিদৰ্শকজনে লেখাপানী আৰক্ষী থানাৰ এছ আইৰ দায়িত্ব থকা নিশা তিনি আৰক্ষী জোৱানক লগত লৈ ৰাজপথৰ কাষতাৰ বাহনৰ পৰা মোবাইলত আঘাতপ্ৰাপ্ত ছাত্ৰজনৰ পৰিয়ালে ইতিমধ্যে ঘটনা সন্দৰ্ভত লেখাপানী আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ কি কৈলো অভা বিজয় কি তুন নাম চুন্দা ঠিক আছে মদ খাই আছিলে ত' মই ত' ফোন কথা পাতি আছিলোঁ মোবাইলত ত' মোৰ গাড়ীফালে টৰ্চলাইটটো দেখাইছে সিহঁতি টৰ্চলাইট দেখাই বাৰে বাৰে দেখাইছে তেতিয়া মই ৰেচপন্স একো দিয়া নাই তো ৰেচপন্স নিদিয়াৰ কাৰণে সিহঁতি আহি গ'ল মোৰ ওচৰত আহি কিনে কৈছে গাড়ীটো মানে মাতিলে শুনা পাওঁ নেকি তেতিয়াও মই পাতানিলোঁ মানে কথা নে পাতিলোঁ তাৰপিছতো বাহিৰত ওলাব বুলি কৈছোঁ তো বাহিৰত নোলাওঁতে সিহঁতি আৰু এটা আহিলে একচৰ দিলে মোক প্ৰথম তাৰপিছতে একদম শকতকেইটা আহিলে তই এছাইনো কোনোবাই কৈছে তো সি আহি তই গাড়ীখন কেলৈ নোলাও বুলি ডাইৰেক্ট আহি ঢাকা মাৰিছে তাৰপিছত গুচা চুচা মাৰিছে আৰু তাৰ বুলিয়াই দিম বুলি কৈছে বন্দুক বা ইয়াৰ পৰাও মাৰিছে ইয়াত আহি মাৰ পিছফালে বা তাৰপিছত কৈছে ইয়াতে উলিয়াই থৈ যামগৈ গম পাবি তেতিয়া চিনি পোৱা নাই মোক বুলি কৈ আছে মানে দমকি দিলে একো সোধ খোজ নাইকিয়াকৈ তাক অকল পিটিয়াই আছে মই ৰিকুৱেষ্ট কৰিছোঁ যে নিপি দিব মোৰ ফ্ৰেণ্ড হয় বহুত দিনৰ পিছত আহিছে তথাপিও সিহঁতি মোৰ কথা নুশুনিলে মাৰপিট কৰিয়ে আছিলে তাৰপিছতে তাৰপিছতে তাৰ গাড়ী লৈ আহি গ'ল মোবাইল চোবাইল লৈ আহি গ'ল মই ভিডিঅ' কৰিব লৈছিলোঁ মোক কৈছে ভিডিঅ' নকৰিব ভিডিঅ' কৰিলে মাৰিম টুকু বুলি এনেকৈ বুলি কৈছে এতিয়া লকআপত ভৰাই দিম এনেকৈ বুলি কৈছে সাধাৰণ নাগৰিকৰ ওপৰত আৰক্ষীৰ বৰ্বৰতাক লৈ উদ্বিগ্ন ডি জি পি জি পি সিং অভিযুক্ত আৰক্ষীক নিলম্বন কৰিবলৈ নিৰ্দেশ দিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে তিনি উপ পৰিদৰ্শকক নিলম্বন কৰিবলৈ গুৱাহাটীৰ চি পিক নিৰ্দেশ ডিগবৈ কাণ্ডৰ অভিযুক্ত আৰক্ষীকো নিলম্বন কৰিবলৈ তিনিচুকীয়াৰ এছ পি লৈ এই নিৰ্দেশনা জাৰি কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে ধাৰাবাহিক ৰূপত সাধাৰণ নাগৰিকৰ ওপৰত আৰক্ষীৰ বৰ্বৰতা অব্যাহত আছে আৰক্ষীৰ নিৰ্যাতন অব্যাহত আছে আৰু যাক লৈও যথেষ্ট উদ্বিগ্ন জি পি সিং এক্স হেণ্ডেলত এই কথা উল্লেখ কৰিছে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে অভিযুক্ত আৰক্ষীক নিলম্বন কৰিবলৈ নিৰ্দেশ দিছে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে তিনি উপ পৰিদৰ্শক বৈশিষ্ট্য থানাৰ তিনি উপ পৰিদৰ্শকক নিলম্বন কৰাৰ লগতে ডিগবৈ কাণ্ডৰ অভিযুক্ত আৰক্ষীকো নিলম্বন কৰিবলৈ তিনিচুকীয়াৰ এছ পি লৈ নিৰ্দেশনা জাৰি কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে আমাৰ সতীৰ্থ সাংবাদিক উৎপল হালৈৰ সৈতে আমি সংযুক্ত হৈছোঁ এইখিনি মুহূৰ্তত উৎপল এক ডাঙৰ খবৰ এইখিনি মুহূৰ্তত ৰিজাৰ্ভ ক্ল'জেই নহয় নিলম্বনৰ নিৰ্দেশ দিছে আৰক্ষী আয়ুক্তক আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে বশিষ্ঠ থানাৰ তিনি উপ আৰক্ষী অধি আৰক্ষী উপ পৰিদৰ্শকৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ হয় চাওক জয়ন্ত ধাৰাবাহিকভাৱে নিয়োজিত বাতৰি সম্প্ৰচাৰ হৈছিলে কিদৰে তেখেতসকলে গুৰুলা গুৰিলিকৈ প্ৰহৰ কৰিছিলে সেই ঘটনা সবিস্তাৰে প্ৰকাশ হোৱাৰ পিছতে যিগৰাকী চিপি আছে দিগন্ত বৰা ততাতীয় তেখেতসকলক তলত কৰিছিলে আৰু এই মুহূৰ্তত এটা কথা উল্লেখ কৰিব বিচাৰিছে যে তিনিজনে নহয় বৈশিষ্ট্য আৰক্ষী থানাৰ তিনি উপ পৰিদৰ্শক এজন যদি চোৱা যায় লিটাৰেচাৰ কনিষ্টবল অৰ্থাৎ শিক্ষিত কনিষ্টবল এজন সহ মুঠ চাৰিজনক ইতিমধ্যে ৰিজাৰ্ভ ক্ল'জ কৰা পৰিলক্ষিত হৈছিলে প্ৰথম পৰ্যায়ত আৰু এই দ্বিতীয় পৰ্যায়ত যিটো ইতিমধ্যে টুইট কৰিছে বা এক যোগে জনাইছে তাত ৰিজাৰ্ভ ক্ল'জে হয়তো নিলম্ব কৰা পৰিলক্ষিত হৈছিলে যোৱাকালিৰ দিনটোত আমি উল্লেখ কৰিছিলো যে আৰক্ষীৰ যদি শাস্তিমূলক ব্যৱস্থা লোৱা হয় তেতিয়াহলে চাৰিটা প্ৰথা থাকে প্ৰথমটো হৈছে শাস্তিমূলক গদলি দ্বিতীয়টো হৈছে তেখেতসকলৰ আহ ৰিজাৰ্ভ ক্লজ আৰু তৃতীয়টো হৈছে ছাছপেনশ্যন আৰু চতুৰ্থটো হৈছে বৰখাস্ত ডিছমিছ এতিয়া প্ৰথম তেখেতসকলৰ হাচিঙত বদলি কৰা নাই দ্বিতীয়টো প্ৰথমতে পানিছমেণ্ট দিয়া হৈছিলে যে তেখেতসকলৰ ৰিজাৰ্ভ ক্লজ কৰা হৈছিলে আৰু তাৰে পিছত যদি চোৱা যায় সেই দ্বিতীয়টো হোৱাৰ পিছত সেইখিনিত যিহেতু গোটেই মীমাংসাখিনিত যদি চোৱা যায় যিসকল এছ আই আছে উঠি অহা এছ আই আছে বিশেষকৈ প্ৰভিজন খাটি থকা অৰ্থাৎ যিখিনি শিক্ষা গ্ৰহণ কৰি আছে তেনে সময়তে তেখেতসকলে এনেধৰণৰ উদ্ভান্দলি কৰি আহিছিলে বা অটপালি কৰি আহিছিলে সেই অটালিখিনি দেখি ডি জি পি গৰাকীয়ে ততাতে একো নিৰ্দেশনাৰ পিছতে তেখেতসকলক ছাছপেনশ্যন কৰাৰ নিৰ্দেশনা দিছে অৰ্থাৎ কিছুদিনৰ বাবে নিলম্বন কৰাৰ নিৰ্দেশনা দিছে অৰ্থাৎ এই নিলম্বনৰ সময়ছোৱাত যদি চোৱা যায় তেখেতসকলে থাকিব নোৱাৰিব কিন্তু ৰিজাৰ্ভ ক্ল'জ কৰিলে নিৰ্দিষ্ট তাৰ বিপৰীতে এতিয়া কিছুদিনৰ বাবে প্ৰায় ছমাহ হওক বছৰ দিন হওক তেখেতসকলে কৰ্তব্য সম্পাদিত কৰিব নোৱাৰিব আৰু সেয়ে সাধাৰণ জনতাই যিহেতু আমি যোৱাকালি যিটো মন্তব্য লৈছিলো তেখেতসকলে উল্লেখ কৰিছিলে যে ছাছপেনশ্যন কৰিলে কি হব যদি তেখেতসকলে অন্য থানাত প্ৰতিক্ৰিয়া আছিল কেৱল ৰিজাৰ্ভ ক্ল'জ কৰাতে আৰক্ষীয়ে দায়িত্ব সামৰিব নেকি ইয়াকে লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল আৰু অৱশেষত আন এক কঠোৰ সিদ্ধান্ত নিলম্বনৰ নিৰ্দেশ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ ধন্যবাদ উদ্বল আৰু সমান্তৰালকৈ আমি জনাই গৈছোঁ যে এছ আই প্ৰাঞ্জল ফুকনে সুৰামত্ত অৱস্থাত বিনা কাৰণত এজন ছাত্ৰক নিহা প্ৰহাৰ কৰাৰ ঘটনাক লৈ লেখাপানী আৰক্ষী থানা ঘেৰাও কৰি উত্তপ্ত পৰিস্থিতি স্থানীয় ৰাইজৰ লগতে দল সংগঠনৰ ইতিমধ্যে তিনিচুকীয়া জিলাৰ আৰক্ষী অধীক্ষকলৈ নিলম্বনৰ বাবে নিৰ্দেশনা জাৰি কৰিছে ডি জি পি জি পি সিঙে প্ৰাঞ্জল ফুকনৰ বিৰুদ্ধে কঠোৰ শাস্তিৰ দাবী উখাপন কৰি ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু একে সময়তে আৰক্ষী সঞ্চালক প্ৰধানৰ নিৰ্দেশনা এইগৰাকী এছ আইক নিলম্বনৰ নিৰ্দেশ দিয়া হৈছে তিনিচুকীয়া আৰক্ষী অধীক্ষকলৈ নিৰ্দেশনা জাৰি কৰিছে জি পি সিঙে

ৰেচাই হা তেওঁ নিউ বেষ্ট গতিকে তেওঁৰ যি অহংকাৰ তেওঁ যে খাকী পোছাকখন পিন্ধাৰ লগে লগে তেওঁৰ যি দাদাগিৰি মানুহ মানুহ বুলি নাভাবে ৰাতি হ'লে মদ পানী খাই মেলি মতাল হাতীৰ দৰে যি দাদাগিৰি কৰিছে এই দাদাগিৰিটো তাত বন্ধ হ'ব লাগিব আৰু এনেকুৱা ধৰণৰ যে কোনো খাকী পোছাক আছে তেখেতলোকক আমি সক্ষণ দিছোঁ সাৱধান হ'বৰ কাৰণে আৰু দ্বিতীয় কয় মোৰ নিজৰ ভাইটি ই বেংল'ৰ পঢ়ে ইয়াৰ আগত ই গুৱাহাটী কমাৰ্চত পঢ়িছে তাৰ আগত ই আৰ টি কলেজত পঢ়িছে তাৰ একেবাৰে সি গাঁৱত কম সম্পৰ্ক থকা মানুহ সেইজন ল'ৰাই নিজৰ বন্ধুক লগ কৰিব গ'লে প্ৰায় এঘাৰটা পিছৰ ওচৰৰ পাছৰে গাড়ী চাইডত পাৰ্কিং কৰি থকা বা তাত দোকানৰ ভিতৰৰ পৰা মদ খাই হাতত চুগেট লৈ টৰ্চলাইট জ্বলাই নামিবৰ কাৰণে ইংগিত দিছে ভাইটি যেতিয়া নামিব বিচৰা নাই বা চিনিয়ে পোৱা নাই চিভিল ড্ৰেছত আছে চিনিয়ে পোৱা নাই তাৰপাছত গাড়ীৰ সেই গাড়ীৰ ভিতৰত আছিলে ফৰচুনাৰ গাড়ী গাড়ীৰ চিচাখন তলত কৰি দিয়াৰ লগে লগে এক চৰ ঘোঁপাইছে ডেকা ল'ৰাই ইচ্ছা কোনে মাৰিছে বুলি কওঁ তাৰ পাছত যিগৰাকী এইটো মতাল হাতী মদ পানী নিচাৰ যি মতাল হৈ থকা এগৰাকী পুলিচ অফিচাৰে গৈ তাক আক্ৰমণ কৰি গুলা গুলিকে পৰা বুকুত ভৰি চোচৰাই আনিছে ডিঙিত এতিয়াও দাগ আছে আপোনালোকে ফুটেজবোৰ দিব পাৰিম ডিঙিত ছিট বেল্টে বান্ধিছে গাড়ী নিজৰ পাৰ্চনেল গাড়ী ড্ৰাইভাৰীৰ চিটবাৰ নমাই তেওঁলোকৰ পুলিচৰ বাহনত ভৰাই ডিঙিত ৰছীৰে বান্ধি দিছে গোটেই দাগে দাগ আমি এছ ডি পি এ মাক কৈছোঁ পুলিচ কেছে একদম ষ্ট্ৰিক একচন ল'ব লাগে প্ৰয়োজন হ'লে তেখেতে নিজে আয়ো থাকিব লাগিব ইয়াত আমি তেখেতক কৈছোঁ ইয়াত থ্ৰী জিৰ' ছেভেন ল'ব লাগিব এটেমটো মাৰ্ডাৰ ল'ব লাগিব ওৱান টুৱেণ্টি বি এজনকৈ বেছি মানুহ আছে ওৱান টুৱেণ্টি বি কনপিৰেচিয়েল প্লেনিং ফৰ মাৰ্ডাৰ তাৰ আমি থ্ৰী চুৱেণ্টি চিক্স টুৱেণ্টি ছিক্স গ্ৰীচাৰৰ আদিনৰ এগৰাকী ব্যক্তিক অতি শীঘ্ৰে আটক কৰিব লাগিব বুলি আমি দাবী উখাপন কৰিছোঁ আমাৰ সাংবাদিক ৰীণা কাকুতি গগৈৰ সৈতে সংযুক্ত হৈছোঁ ৰীণা যথেষ্ট উত্তেজিত হৈছে ৰাইজ ইতিমধ্যে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে নিলম্বনৰো নিৰ্দেশ দিছে এছ আই প্ৰাঞ্জল ফুকনক তাৰ সমান্তৰালকৈ ৰাইজ এই মুহূৰ্তত আশ্বস্ত হৈছে নে নাই আটক কৰাৰ দাবীত কিন্তু ৰাইজ অটল হৈ থকা পৰিলক্ষিত হৈছে সাধাৰণ ৰাইজৰ ওপৰত যি বৰবতা আৰক্ষী ইয়াকে লৈ এতিয়া যিটো খবৰ দি উঠিছে লেখাপানী আৰক্ষী থানা নিশা নিচা মাতাল হয় যি গুণ্ডাগিৰি এই যি ঘটনা সহজে লব পৰা নাই কিয়নো এগৰাকী ছাত্ৰ যিহেতু সময়তে তেওঁ বাহন ৰৈ থকা বাহনৰ পৰা তেওঁক নমাই যিটো গুৰুলা গুৰুকৈ প্ৰহাৰ কৰি আহ যিহেতু আঘাতপ্ৰাপ্ত কৰিছিল আৰু তাৰ পিছত ইতিমধ্যে জানিব পৰা নহয় তেওঁক গুলিয়াই দিম বুলি যিহেতু তেওঁক সকীয়নি প্ৰদান কৰিছিল আৰু ডিঙিত ৰছী লগাই তেওঁক টানি অনা হৈছিল আৰু এই যি কাৰ্য এই কাৰ্য সংঘটিত হোৱাৰ পাছত ইতিমধ্যে লেখাপানী আৰক্ষী ৰাইজ দল সংগঠনে কৰিছে তেওঁলোকৰ প্ৰশ্ন লৈ তেওঁলোকে ইয়াৰ উপৰি যি ঘটনা সংঘটিত হৈছিল সেই সময়ত এই আৰক্ষী যি জোৱান জন আছিল এছ আই প্ৰাঞ্জল ফুকন তেওঁ যিহেতু আৰক্ষীৰ পোচাক পৰিধান নকৰাকৈ এনেদৰে মদত ৰাগিয়াল হয় নিচাদ ৰাগিয়াল হয় তেওঁ এই ঘটনা সংঘটিত কৰিছিল আৰু এই ঘটনাৰ পাছত ইতিমধ্যে দেখা গৈছে যিটো অসমৰ আৰক্ষী সঞ্চালক প্ৰধানে অতি শীঘ্ৰ নিলম্বন কৰিব আৰু ইয়াকে লৈ লেখাপে থানাত ঘেৰাও কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে কিয়নো আগন্তুক দিনত এনে কোনো আৰক্ষীৰ কোনো লোক বা কোনো বিষয়া থাকিব নালাগে যি সাধাৰণ এই লোকৰ ওপৰত এনেদৰে বৰ্বতা বা অত্যাচাৰ বলি হবলগীয়া হোৱাকৈ আৰু এই ঘটনা গুলিয়ে ইতিমধ্যে চাঞ্চল্য় বৰ্তমানো বিৰাজ কৰি আছে জয়ন্ত ধন্যবাদ ৰিনা ব্ৰেকিং নিউজ শ্বেয়াৰ বজাৰত নতুন অভিলেখ সৰ্বকালৰ সৰ্বোচ্চ স্তৰত নিফটি প্ৰথমবাৰৰ বাবে অভিলেখ সংখ্যক চৌব্বিছ হাজাৰ অতিক্ৰম ঊনানব্বৈ হাজাৰ ঊনাশী হাজাৰ অতিক্ৰম কৰিলে ছেঞ্চেক্সে আমি পুনৰবাৰ জনাইছোঁ শ্বেয়াৰ বজাৰত নতুন অভিলেখ সৃষ্টি কৰিছে সৰ্বকালৰ সৰ্বোচ্চ স্তৰত উঠিছে নিফটি প্ৰথমবাৰৰ বাবে অভিলেখ সংখ্যক চৌব্বিছ হাজাৰ অতিক্ৰম কৰিছে ইফালে ঊনাশী হাজাৰ অতিক্ৰম কৰিলে ছেন্সেক্সে দিল্লীত এন ডি এ চৰকাৰ মোদীৰ নেতৃত্বত এন ডি এ তৃতীয়বাৰৰ বাবে চৰকাৰ গঠন কৰিছে আৰু ইয়াৰ লগে লগে এতিয়া শ্বেয়াৰ বজাৰতো নতুন অভিলেখ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে এখন সুস্থিৰ চৰকাৰৰ পৰিপ্ৰেক্ষিতত সৰ্বকালৰ সৰ্বোচ্চ স্তৰত নিফটি ঊৰ্ধমুখী হৈছে প্ৰথমবাৰৰ বাবে অভিলেখ সংখ্যক চৌব্বিছ হাজাৰ অতিক্ৰম আৰু ইফালে ঊনাশী হাজাৰ অতিক্ৰম কৰিলে ছেনচেক্সে ভাৰত বাংলাদেশ সীমান্তত বন্য শাস্তিৰ আক্ৰমণত নিহত এজন বি এছ এফ জোৱান সীমান্তত পহৰাৰত অৱস্থাতে হাতীৰ আক্ৰমণত নিহত হয় বি এছ এফৰ জোৱানগৰাকী উল্লেখযোগ্য যে বনৰীয়া হাতীৰ জাকে সীমান্তত পহৰাৰত এডাল বি এছ এফক আক্ৰমণ কৰিছিল সেই হাতীৰ জাকৰ আক্ৰমণৰ ফলতে নিহত হয় মেঘালয়ৰ কাৰোপাহাৰ জিলাৰ এশ নম্বৰ বেটেলিয়নৰ উপ পৰিদৰ্শক ৰাজবীৰ সিঙৰ ইপিনে জোৱানগৰাকীৰ অকাল মৃত্যুত এতিয়া সমগ্ৰ সীমান্ত অঞ্চলত শোকৰ ছাঁহ পৰিছে আমাৰে পৰা নেৰেনেপেৰা বৰষুণৰ ফলত ডিব্ৰুগড় চহৰত কৃত্ৰিম বানৰ সৃষ্টি হৈছে বৰষুণৰ পানীৰ ফলত জলমগ্ন হৈ পৰিছে ডিব্ৰুগড় চহৰ কৃত্ৰিম বানৰ ফলত গৃহবন্দী হৈ থাকিবলগীয়া হৈছে চহৰবাসী পথত একাংশ পৰ্যন্ত পানীৰ বাবে জনজীৱন ব্যাহত হৈ পৰিছে ডিব্ৰুগড়ৰ পৌৰ নিগমৰ কাৰ্যালয়টো বহিছে গুৰুত্বপূৰ্ণ ফাইল খোদ পৌৰ নিগমৰ সন্মুখৰ নলাতে উপচি পৰিছে পানী এজাক বৰষুণতে জলমগ্ন হৈছে ডিব্ৰুগড়ৰ পৌৰ নিগমৰ চৌহদ আনকি মেয়াৰ মেয়ৰ বহা পূৰ্বৰ কক্ষটো এতিয়া একাংশ পৰ্যন্ত ডিব্ৰুগড়ৰ কৃত্ৰিম বান্ধাইছো ডিব্ৰুগড়ৰ পৰা মই বৰ্তমান উপস্থিত আছো ডিব্ৰুগড়ৰ পৌৰ নিগম যি নতুনকৈ নিগম হ'ল এশ আশী বছৰ পুৰণি ডিব্ৰুগড় চহৰৰ সেয়া এক ঐতিহ্যত এক গৰিমা আৰু উন্নত হ'ল অসমৰ এইখন এখন আৰু এখন পৌৰ নিগম কিন্তু পৌৰ নিগমৰ আজিৰ যদি মই পৰিৱেশ দেখুৱাম পৌৰ নিগমৰ যিগৰাকী মেয়ৰ মেয়ৰৰ কাৰ্যালয়ৰ এয়া দৃশ্য মই দেখুৱাম এয়া মেয়ৰৰ কাৰ্যালয়ত চি চি টিভি লাগি আছে এয়া মেয়ৰ ডাক্তৰ চৈকত পাত্ৰ মেয়ৰ ডিব্ৰুগড় মিউনিচিপাল কৰ্পৰেশ্যন আৰু যদি এই দুৱাৰখনত ইয়াতে মেয়ৰ আগতে বহিছিলে আৰু তেওঁৰ এই তলৰ পৰ্চনটো মই যদি দেখাওঁ এইদৰে আচলতে ডিব্ৰুগড় পৌৰসভাৰ বৰ্তমান অৱস্থা এয়া জল থলীয়া পানীৰ মাজত ডিব্ৰুগড় পৌৰসভাৰ কাৰ্যালয় পৌৰসভাৰ ভিতৰ চৰা চৌহদ পৌৰ নিগমৰ ভিতৰ চৰা চৌহদ মই দেখুৱাম চাওক ইয়াত এইদৰে আচলতে ফেন চলি আছে এইখন ফেন চলি আছে তাৰমানে ইয়াত কাম কাজ হৈছিলে আৰু আজি কাম কাজ হোৱা অৱস্থাত পানী সোমোৱাত ইয়াৰ পৰা আঁতৰি যাব লগা হ'ল এইদৰে ফাইল পত্ৰ এইদৰে মুকলিভাৱে পৰি আছে ডিব্ৰুগড় পৌৰসভাৰ গুৰুত্বপূৰ্ণ ডিব্ৰুগড় পৌৰস নিগমৰ অধীনৰ বিভিন্নজনৰ ফাইল পত্ৰ গুৰুত্বপূৰ্ণ নথি পত্ৰ এইদৰে ডিব্ৰুগড় পৌৰ নিগমৰ কাৰ্যালয়ৰ এই অৱস্থা এই কদৰ্য পানীৰ মাজত এয়া যদি দেখাওঁ অলৰেডি এটা ফাইল তিতি গৈছে এটাই নহয় এইখিনি অঞ্চলৰ এই যিটো তলৰ প'চন এই ৰেগটোৰ যিটো তলৰ প'ৰ্চন তাত অলৰেডি পানীত বহু ফাইলৰ অংশ পানীত বোৰ যোৱা দেখা গৈছে আৰু এনেধৰণে বিভিন্ন নথি পত্ৰ এইদৰে পৌৰ নিগমৰ কাৰ্যালয়টোত পৰি ৰৈছে যদিও কাৰ্যালয়টো সলনি কৰি কাষতে এটা বিল্ডিং কৰিছে কিন্তু ইয়াতো মানুহ বহে নহ'লে ফেনখন চলি থাকিব আৰু বিভিন্ন নথি পত্ৰ মানুহ নহলেও ইয়াত নথি পত্ৰ যথেষ্ট নথি পত্ৰ এইদৰে আচলতে ডিব্ৰুগড়ৰ পৌৰ নিগমৰ কাৰ্যালয়ৰ ভিতৰতে পানীৰ মাজত এই কদৰ্য পানীৰ মাজত এই পৰিৱেশ ডিব্ৰুগড় পৌৰ নিগমৰ এয়া ডিব্ৰুগড় চহৰৰ আজি পুৱাৰ ভাগত মাত্ৰ দুই তিনি জাক বৰষুণ আহিছিলে খুব আহ বৰষুণ বেছি দীঘল অহা নাছিলে মাত্ৰ ৰাতিপুৱা দুঘণ্টাৰ পৰা তিনি ঘণ্টা বৰষুণ আহিছিলে তাৰ পাছতে পৌৰ নিগমৰ কাৰ্যালয়ত মই যদি দেখাব পাৰো এই তলৰ অঞ্চল তলৰ তলৰ ঠাইডোখৰত মই যদি দেখুৱাব পাৰো এইদৰে আচলতে পানীত বোৰ গৈছে ডিব্ৰুগড় পৌৰ নিগমৰ

শিৱসাগৰ চহৰৰ মূল নলা নৰ্দমাসমূহ বাম হৈ পৰা ঠায়ে ঠায়ে বন্ধ হৈ পৰাৰ ফলতে বৰষুণৰ পানী ওলাই যাব নোৱাৰাত কৃত্ৰিম বানৰ সৃষ্টি হোৱা বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰাইজে শিৱসাগৰ চহৰৰ কৃত্ৰিম বান সন্দৰ্ভত আগবঢ়াইছোঁ আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ বিশেষ ৰিপৰ্ট কৃত্ৰিম বানৰ কবলত পৰিছে ঐতিহাসিক শিৱসাগৰ চহৰ যোৱা নিশা হোৱা এজাক মুখলধাৰ বৰষুণৰ পিছতে শিৱসাগৰ চহৰৰ কেইবাটাও অঞ্চল কৃত্ৰিম বানত ডুব গৈছে যাৰ বাবে আজি পুৱাৰে পৰা আচলতে সৰ্বসাধাৰণ ৰাইজে বাৰুকৈ জীয়াতো ভুগিছে মই দেখুৱাইছোঁ শিৱসাগৰৰ এটুকুৰা অ' এন চিৰ কলনীৰ সন্মুখত এই অ' এন চিৰ কলনী সম্পূৰ্ণ বৰ্তমান কৃত্ৰিম বানত ডুব গৈছে ইয়াৰ উপৰিও শিৱসাগৰৰ ফুকন নগৰ লক্ষ্মীনগৰ এনেধৰণে বহুকেইটা অঞ্চল কৃত্ৰিম বানত ডুব ডুব যোৱাৰ ফলত বৰ্তমান হাহাকাৰ কৰিবলগীয়া হৈছে ৰাইজে এয়া বৰ্তমান মই দেখুৱাইছোঁ পৰিৱেশ এয়া শিৱসাগৰৰ চহৰ চহৰৰ দৃশ্য মই ইয়াত বহুসকল ইয়াত বৰ্তমান যিহেতু পুৱাৰ ভাগত পুৱাৰে পৰা এই দৃশ্য এনেধৰণৰ পৰি পৰিৱেশে ব্যাস কৰিছে যাৰ বাবে বিদ্যালয়লৈ যোৱা ছাত্ৰ ছাত্ৰীসকলৰ উপৰিও সকলো শ্ৰেণীৰ ৰাইজ আচলতে দিয়াটো ভুগিছে মই দেখুৱাইছো এয়া দেখুৱাইছো এয়া শিৱসাগৰ চহৰৰ দৃশ্য ছাত্ৰ ছাত্ৰীসকলক এই ধৰণে আন বাহনত তুলি লৈ যাবলগীয়া হৈছে দাদা কি ক'ব কৃত্ৰিম মানুহ কবলত কি কম আৰু এখন পানী অকণমান বৰষুণ দিলেই পানী হৈ থাকে মানে কি ল'ৰা ছোৱালী যাবলৈ অসুবিধা হয় এই দেখিছে নহয় এই হেৰিয়াত যাবলগীয়া হৈছে তাকে আৰু পানী হৈ থকা পানীটো এটা শিৱসাগৰৰ মানে জন্মলগ্নৰ সমস্যা কবলৈ একো নাই পৌৰসভাৰ ব্যৱস্থা লোৱা নাই যিখিনি খুলি দিয়া নাই পাব্লিকেন বন্ধ কৰিছে আৰু এইবিলাক লৈতো একো লাভ নাই আমি জেনেৰেল পাব্লিকে গোটেই আমাৰ মানে যিবিলাক মানে পেলনীয়া সামগ্ৰী আমি ড্ৰেইনত পেলাওঁ বটলটো আমি ড্ৰেইনত পেলাওঁ আমাৰ জেনেৰেল পাব্লিকৰ দুখ আছে আমি মিউনিচিপালিটি দুখ দিলে নহ'ব আমি চৰকাৰৰ দুখ দিলে নহ'ব এই ধৰণে কঢ়িওৱা বাহনতে লৈ যোৱা পৰিলক্ষিত হৈছে মই দেখাইছো দাদা কি ক'ব এই পানী পানী পানীৰ কাৰণে আমাৰ বহুত সমস্যা হৈছে এইটো ল'ৰা ছোৱালী কেইটাত দিগদাৰ হৈছে এই গাড়ীত পঠাব লগা হৈছে মানে বহুত সমস্যা হৈছে আৰু কি ভাষ্য লম বাইদেউ কেতিয়া কেতিয়াৰ পৰা ৰৈ আছে যাব পৰা আৱদ্ধ হৈ পৰিছে বহু সংখ্যক যান বাহন মই দেখুৱাইছো দীঘলীয়া শাৰী কৃত্ৰিম বানৰ ফলত আৱদ্ধ হৈ পৰিছে বহুসংখ্যক যান বাহন আৰু প্ৰশাসন তথা পৌৰসভাই কেতিয়া আচলতে কীৰ্তিমানৰ সমস্যা দূৰ কৰিব এই ঐতিহাসিক চহৰখনৰ তাক লৈ প্ৰশ্ন উত্থাপন হৈছে অনাগত সময়ত লক্ষণীয় হ'ব যিবিলাক নলা নৰ্দমা আছে সেইবিলাক খনন কৰি বহল কৰিব পানী ওলাই যাব পৰাকৈ কৰিব নে নকৰে নে কেৱল নীৰৱ দৰ্শক হৈ বহি থাকিব শিৱসাগৰ পৌৰসভা আৰু প্ৰশাসন